হয় মাই ডিয়াৰ ফ্ৰেণ্ড আশা কৰি নিশ্চয় ভালে আছে আৰু এতিয়া নতুন ভিডিঅ'লৈ আপোনাক বহুত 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 স্বাগত জনাইছোঁ চাউথ চালমাৰাত কিছুমান পদ খালী আছে তো পথ কাটি কি কি বা বয়স কিমান বা চেলেৰি কিমান বা কেনেকৈ এপ্লাই কৰিব এইটো জেট মই আপোনালোকক দেখুৱাই দিব কাৰণে চেষ্টা কৰিম বোলক আম ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমটো পথ হ'ল পিয়নৰ পথ মুঠ পত্ৰ সংখ্যা আছে সাতটা আনৰিজাৰ্ভেশ্যন কেণ্ডিডেটৰ কাৰণে দুটা অ' বি চি বা এম অ' বি চি সকলৰ কাৰণে দুটা ই ডব্লিউ এছৰ কাৰণে এটা আৰু এছ টি পিৰ কাৰণে আছে এটা চেলাৰী আছে বাৰ হাজাৰ টকাৰ বা সাত্ৰিছ হাজাৰ পাঁচশ টকা গ্ৰেড পে' তিনি হাজাৰ নশ টকা শিক্ষাগত অৰ্হতা বিচাৰিছে মাত্ৰ আপুনি এট পাছ কৰা হ'লে এই পথকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব দুই নম্বৰ যিটো পথ হ'ল ড্ৰাইভাৰৰ পথ মুঠ পত্ৰৰ সংখ্যা হ'ল এটা আনৰিজাৰ্ভেশ্যন কিনি থকাৰ কাৰণে চেলাৰী দিছে চৈধ্য হাজাৰ টকাৰ ঊন পঞ্চাছ হাজাৰ টকালৈ গ্ৰেড পে' পাঁচ হাজাৰ দুশ টকা এই পদটোৰ কাৰণে আপুনি ক্লাছ এট পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব প্লাছ আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব তিনি নম্বৰ যিটো পথ হ'ল চকীদাৰৰ পথ মোৰ যিটো পদৰ সংখ্যা আছে এটা চেলাৰী দিছে বাৰ হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' তিনি হাজাৰ নশ টকা এই পথটোৰ কাৰণে আপুনি ক্লাছ এট পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব প্লাছ চাৰি নম্বৰ যিটো পথ আছে ঝাৰিকাৰক পথ মোট পথৰ সংখ্যাটো দুটা আনৰিজাৰ্ভেশ্যন কেণ্ডিডেটসকলৰ কাৰণে আছে এটা অ' বি চি বা এম অ' বি চি সকলৰ কাৰণে আছে এটা আৰু চেলাৰী দিছে চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকালৈ গ্ৰেড পায় পাঁচ হাজাৰ দুইশ টকা এই পথটোৰ কাৰণে আপুনি ক্লাছ এইট পাছ কৰা হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব হাউ টু এপ্লাই কেনেকৈ এপ্লাই কৰিব এই পথকেইটাত এপ্লাই কৰাৰ কাৰণে আপুনি প্ৰথমতে কি কৰিব লাগিব এটা ষ্টেণ্ডাৰ্ড ফৰ্ম আপুনি ফিল আপ কৰিব লাগিব ফৰ্মটো আপুনি সকলো জেৰেক্ট দোকানতে পাব জেৰেক্স দোকানত গৈ ষ্টেণ্ডাৰ্ড ফৰ্ম এখন লাগে বুলি ক'লে দিব আৰু যদি আপুনি নেপায় তেতিয়াহ'লে লিংকটো আছে যিটো ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে ডাউনলোড কৰিলে জেৰেক্স দোকানৰ পৰা ওলাই আনে আপোনালোকে ফিল আপ কৰিব পাৰিব আপোনালোকে ফটো এক কপি সহকাৰে ফৰ্মটো বৰ ধুনীয়াকৈ ফিল আপ কৰিব আৰু এক কপি ফটো আপোনালোকে ফৰ্মটোতে মাৰিব আৰু দুকপি ফটো আপুনি দি দিব দি দি আপোনাৰ যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি ডকুমেণ্টছ সহকাৰে আপোনালোকে এইটো এড্ৰেছত পঠাই দিব লাগিব দি অফিচ অৱ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চাউথ চালমৰা মানকেশৰ পোষ্ট অফিচ ফেকামাৰী পিনক'ড ছেভেন এইট থ্ৰী ওৱান থ্ৰী ফাইভ ডিষ্ট্ৰিক্ট চাউথ চালমাৰা এছাম এইটো এড্ৰেছত আপোনালোকে আপোনালোক মেঞ্চখিনি গোটেইখিনি এইটো এড্ৰেছত পঠাই দিব লাগিব পদকেইটাত এপ্লাই কৰা লাষ্ট ডে'ট হ'ল আপোনাৰ ওঠৰ জুন দুহেজাৰ বাইছ ওঠৰ তাৰিখ ওঠৰ জুন তাৰিখৰ আগতে আপুনি এপ্লাই কৰিব লাগিব আৰু বয়স বয়সটো দিছে ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'লে আপুনি এপ্লাই কৰিব পাৰিব এইচ চি এছ টি অ' বি চি সকলে যিসকলে বয়সৰ ঊৰ্ধসীমা ৰেহাই পায় ঠিক সেই হিচাপতে পাঁচ বছৰ তিনি বছৰকৈ বয়সৰ ঊৰ্ধসীমা ৰেহাইৰ ছিষ্টেম ইয়াতো আছে হয়তো আপুনি এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত আপুনি কি কৰিব লাগিব বা এডমিট কাৰ্ড কেতিয়া পাব বা আপোনাক ইণ্টাৰভিউ দিবলৈ কেতিয়া মাতিব আপুনি গোটেইখিনি আপোনালোকে এইটো ৱেবছাইটত পাই যাব চ' এই ৱেবছাইটটো আপোনালোকে আণ্ডাৰলাইন কৰি বহীত লিখি ৰাখিব আপোনালোকে কিছুদিন পিছে পিছে চেক কৰিব বা ইয়াৰ যিকোনো খবৰ আহিলে আমিটো আপোনালোকক নিশ্চয় জনামে তো ৱেবছাইটটো হ'ল ডিষ্ট্ৰিক্ট ডট ই কোৰ্চ ডট গভ ইন চাউথ চালমৰা মানকেটছৰ এইটো হ'ল তেওঁলোকৰ ৱেবছাইট এই ৱেবছাইটটো আপোনালোকে লিখি ৰাখিব কেতিয়া আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকে নিশ্চয় জানিব পাৰিব তাজলৈ সামৰিছোঁ যদি লোকৰ বুজাত প্ৰব্লেম হৈছে অৱশ্যে কমেণ্ট কৰি জনাব মই ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম ভালে থাকিব ধন্যবাদ